নবজাতক উদ্ধার হয়েছে এই নবজাতক দিয়ে উদ্ধার হওয়ার ঘটনা এটা সাংসলর সৃষ্টি করেছে রহস্যর আবর্তত আছে সমগ্র ঘটনাটো ঘটনাটো সংঘটিত হয়েছে যোরহাটৰ কাকতি গাঁৱত কাকতি গাঁৱৰ সেউজ নগৰৰ পথৰ কাষত মুনাত ভৰাই থোৱা অৱস্থাত এটি নবজাতক উদ্ধাৰ হৈছে কোনে কেতিয়া তাত পেলাই থৈ গৈছে সেয়া এতিয়ালৈকে জানিব পৰা হোৱা নাই কিন্তু এটা মুনাৰ ভিতৰত পেলাই থৈ যোৱা হৈছে প্ৰত্যক্ষদৰ্শীয়ে প্ৰত্যক্ষ কৰাৰ পিছতে খবৰ দিয়াৰ পিছত তাত আৰক্ষী লোক উপস্থিত হয় আৰু পৰৱৰ্তী সময়ত চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় আৰক্ষী উপস্থিত হোৱাৰ পিছত শিশু সুৰক্ষা বিষয়াৰ উপস্থিতিত নবজাতকটিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে নবজাতকটি বৰ্তমান সুস্থ অৱস্থাতে আছে এটা যেহেতু আমার হেটা হয়ে গেলকে আমি এটা মেডিকেলত যেটা আমাক ডিসচার্জ নিদিয়ে ইয়ারপরা আমি ইয়াতে রাখিম কারণ ফার্ডার ট্রিটমেন্টের কারণে তখন ইয়াতে রাখব লাগবে যেহেতু একেবারে নিউবর্ন হয় আর খুব সম্ভব তখন সঙ্গে মানে যদি থই গেছে দলিয়াই থই গেছে নাকি অকান রেশ আছে বডিত সেইটার কারণে ডক্টর ইয়াতে যান দিন রাখে আমি ইয়াতে রাখি তারপর আমার ফার্ডার যেখানে প্রসেস আছে আমি করব এটা বাসগৃহর দেওয়ালর বাহিরত পথর কাষত এটা মুনাত ভরাই মুখখন ঢাকি এই কলমানিটি তাত পেলাই থৈ যোৱা হৈছিল এই ঘটনায় যথেষ্ট চাঞ্চল্যর সৃষ্টি করেছে বস্তারে মেরাই থৈ এনে ধরনের এই কলমানিটি তাত পেলাই থৈ গৈছিল গতিকে কোনে এই কাণ্ড সংঘটিত করেছে বা কোনো অবৈধ সম্পর্কর পরিণতি নেকি এই কলমানিটি সেয়া এতিয়ালৈকে পোহরলে নাই অহা ওচৰ পাজৰ অৰ্থাৎ সমীপৰ লোকে এই নৱজাতকটিক যেতিয়া প্ৰত্যক্ষ কৰে তাৰপিছতে তেওঁলোকে আৰক্ষীক খবৰ দিয়ে তাৰপিছতে চিকিৎসালয়লৈ লৈ যোৱা হয় আৰু বৰ্তমান সমগ্ৰ ঘটনাটোৰ অনুসন্ধান চলি আছে তদাৰক কৰি আছে যে কোনে পেলাই থৈ যাব পাৰে কাৰ হ'ব পাৰে বা কি কাৰণত পেলাই থৈ যাব পাৰে কিন্তু যিয়ে নহওক এইখিনিতে ক'ব পাৰি যে কেনেকুৱা ধৰণৰ হৃদয়ৰ লোক হ'ব পাৰে যোনে এই কণমানি এটি শিশুক এনেকৈ পথৰ দাঁতি পেলাই থৈ যাব পাৰে তাকো সুস্থ অৱস্থাত এটি কণমানিক পেলাই থৈ যাব পাৰে যি ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে আৰু একেমুখে আচলতে প্ৰত্যক্ষদৰ্শী বা এই খবৰটো বিয়পি পৰাৰ পিছতে সকলোৱে একেমুখে ধিক্কাৰ দিছে যে যোনেই নহওক যিগৰাকী মাতৃয়ে নহওক বা যিগৰাকী পিতৃয়ে নহওক তেওঁলোকে এই কাণ্ড সংঘটিত কৰিছে এটা নলাত পেলাই থৈ গৈছে তেওঁলোকৰ এই কণমানি সন্তান যাৰ পৰিচয় এতিয়ালৈকে পোৱা হোৱা এটি নবজাতক উদ্ধার হয়েছে এই নবজাতক দিয়ে উদ্ধার হওয়ার ঘটনা এটা চাঞ্চল্যর সৃষ্টি করেছে রহস্যর আবর্তত আছে সমগ্র ঘটনাটো ঘটনাটো সংঘটিত হয়েছে যোরহাটৰ কাকতি গাঁৱত কাকতি গাঁৱৰ সেউজ নগৰৰ পথৰ কাষত মুনাত ভৰাই থোৱা অৱস্থাত এটি নৱজাতক উদ্ধাৰ হৈছে কোনে কেতিয়া তাত পেলাই থৈ গৈছে সেয়া এতিয়ালৈকে জানিব পৰা হোৱা নাই কিন্তু এটা মুনাৰ ভিতৰত পেলাই থৈ যোৱা হৈছে প্ৰত্যক্ষদৰ্শীয়ে প্ৰত্যক্ষ কৰাৰ পিছতে খবৰ দিয়াৰ পিছত তাত আৰক্ষী লোক উপস্থিত হয় আৰু পৰৱৰ্তী সময়ত চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় আৰক্ষী উপস্থিত হোৱাৰ পিছত শিশু সুৰক্ষা বিষয়াৰ উপস্থিতিত নৱজাতকটিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে নৱজাতকটি বৰ্তমান সুস্থ অৱস্থাতে আছে এটা যিহেতু আমার হেটা হয়ে গেলকে আমি এটা মেডিকেলত যেটা আমাক ডিসচার্জ নিদিয়ে ইয়ারপরা আমি ইয়াতে রাখিম কারণ ফার্ডার ট্রিটমেন্টের কারণে তখন ইয়াতে রাখব লাগবে যেহেতু একেবারে নিউবর্ন হয় আর খুব সম্ভব তখন সঙ্গে মানে যদি থই গেছে দলিয়াই থই গেছে নাকি অকান রেশ আছে বডিত সেইটার কারণে ডক্টর ইয়াতে যান দিন রাখে আমি ইয়াতে রাখি তারপর আমার ফার্ডার যেখানে প্রসেস আছে আমি করব এটা বাসগৃহর দেওয়ালর বাহিরত পথর কাষত এটা মুনাত ভরাই মুখখন ঢাকি এই কলমানিটি তাত পেলাই থৈ যোৱা হৈছিল এই ঘটনায় যথেষ্ট চাঞ্চল্যর সৃষ্টি করেছে বস্তারে মেরাই থৈ এনে ধরনের এই কলমানিটি তাত পেলাই থৈ গৈছিল গতিকে কোনে এই কাণ্ড সংঘটিত করেছে বা কোনো অবৈধ সম্পর্কর পরিণতি নেকি এই কলমানিটি সেয়া এতিয়ালৈকে পোহরলে নাই অহা ওচৰ পাজৰ অৰ্থাৎ সমীপৰ লোকে এই নৱজাতকটিক যেতিয়া প্ৰত্যক্ষ কৰে তাৰপিছতে তেওঁলোকে আৰক্ষীক খবৰ দিয়ে তাৰপিছতে চিকিৎসালয়লৈ লৈ যোৱা হয় আৰু বৰ্তমান সমগ্ৰ ঘটনাটোৰ অনুসন্ধান চলি আছে তদাৰক কৰি আছে যে কোনে পেলাই থৈ যাব পাৰে কাৰ হ'ব পাৰে বা কি কাৰণত পেলাই থৈ যাব পাৰে কিন্তু যিয়ে নহওক এইখিনিতে ক'ব পাৰি যে কেনেকুৱা ধৰণৰ হৃদয়ৰ লোক হ'ব পাৰে যোনে এই কণমানি এটি শিশুক এনেকৈ পথৰ দাঁতি পেলাই থৈ যাব পাৰে তাকো সুস্থ অৱস্থাত এটি কণমানিক পেলাই থৈ যাব পাৰে যি ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে আৰু একেমুখে আচলতে প্ৰত্যক্ষদৰ্শী বা এই খবৰটো বিয়পি পৰাৰ পিছতে সকলোৱে একেমুখে ধিক্কাৰ দিছে যে যোনেই নহওক যিগৰাকী মাতৃয়ে নহওক বা যিগৰাকী পিতৃয়ে নহওক তেওঁলোকে এই কাণ্ড সংঘটিত কৰিছে এটা নলাত পেলাই থৈ গৈছে তেওঁলোকৰ এই কণমানি সন্তানটি
যাৰ পৰিচয় এতিয়ালৈকে পোৱা হোৱা।